সংসদৰ মজিয়াত অসমৰ সিন্ডিকেটৰ প্ৰসংগ কংগ্ৰেছ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ গুৰুতৰ অভিযোগ মঙলবাৰে সংসদত কি কলে প্ৰদ্যুৎ বৰদলৈয়ে Nearly 3 years now, a very organized coal mafia has been indulging in rat hole coal mining inside the reserve forest and also in Dihing Patkai Wildlife Sanctuary in Tinsukia district in Assam. Sir, what is very, very regrettable that this coal mafia has the connivance of the local administration. সংসদৰ শূন্যকালীন ঘণ্টাত গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত এই গুৰুতৰ অভিযোগ সাংসদ প্ৰদ্যুৎ বৰদলৈ ঘটনাত তদন্তৰ বাবে বৰদলৈ এখন আন্তঃমন্ত্ৰীগোট সমিতি গঠনৰ দাবী কৰিলে প্ৰদ্যুৎ বৰদলৈৰ অভিযোগ দিহিং পাটকাইৰ ভিতৰত চলিছে অবৈধ কয়লা খনন উপায়ুক্ত আৰক্ষী অধীক্ষকো আছে জড়িত অসম চৰকাৰৰ প্ৰতি প্ৰত্যক্ষ আঙুলি প্ৰদ্যুৎ বৰদলৈ অসম চৰকাৰে তাত জড়িত হৈ আছে মই তাত আজি মোৰ ভাষণতো মই এইটো কথা কৈছো অসম চৰকাৰ তাত জড়িত হৈ আছে গৃহ বিভাগ পৰিৱেশ আৰু বন বিভাগ আৰু কয়লা বিভাগ এই তিনিওটা মন্ত্ৰালয়ৰ পৰা প্ৰতিনিধি লৈ পেলাই ইণ্টাৰ মিনিষ্ট্ৰিয়েল টীম গঠন কৰি পেলাই ইমিডিয়েটলি অবিলম্বে উজনি অসমৰ এই বৰ্ষাৰণ্য যে ধ্বংস হৈছে আমাৰ মাৰ্ঘেৰিটা চাব ডিভিজনত যেনেধৰণে অবৈধভাৱে কয়লা খনিবিলাক চলাইছে কেনেধৰণে তাত ইলিগেল সিন্ডিকেট হৈছে আৰু কেনেধৰণে তাৰ প্ৰশাসন জড়িত আছে গোটেইটো ফেক্ট ফাইণ্ডিং টীম পঠিয়াবৰ কাৰণে মই আজি আহ্বান জনাইছোঁ সংসদৰ মজিয়াত প্ৰদ্যুৎ বৰদলৈৰ এনে গুৰুতৰ অভিযোগৰ পিছত ৰাজ্য চৰকাৰৰ কি হ'ব প্ৰতিক্ৰিয়া দিল্লীৰ প্ৰচাৰ অসদ গোস্বামীৰ সহযোগত নিউজ ডেস্ক প্ৰাগ নিউজ